নমস্কাৰ, গুড মৰ্ণিং সকলোকে। আমাৰ ৰাতিপুৱা লাইভলৈ আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজি চাকেট হাউচৰ সন্মুখৰ ৰাজহোটেলৰ কাষত। আৰু লাইভটো পলম নকৰি আৰম্ভ কৰি যাওঁ। এইযোৰা হৈছে খুবেই ধুনীয়া পিয়ৰ টছৰ যোৰা, খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে। ইয়াৰ দাম হ'ব 7000 ৰুপিজ, লগতে ৰেডিটোৱে পাব 7000 টকাৰ। খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ টছৰ ধুনীয়া যোৰা। জ্যোৎস্না বাহু প্ৰভাত 7000 টকাৰ ৰেডিটোৱে পাব এই পিয়ৰ টছৰ যোৰা। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2400 টকা, লগতে ৰেডিটোৱে থাকিব 2400 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা, 2400 টকাৰ ৰেডিটোৱে পাব। এইযোৰ হৈছে চাদৰখন নুনি, মেখেলাখন টচ নুনি হ'ব। ইয়াৰ দাম হ'ব 5500 ৰুপিজ, লগতে ৰেডিটোৱে পাব 5500 টকাত। খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই পিয়ৰ টচ নুনি ধুনীয়া যোৰা। ধৰিত্ৰী বা গুড মৰ্ণিং। আৰু এখন হৈছে পিয়ৰ টছৰ ছিংগুল চাদৰ, এখন চাদৰ ল'ব পাৰিব 3600 টকা, 3600 ৰুপিজত ল'ব পাৰিব এই টছৰ চাদৰখন। এইযোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা, ইয়াৰ দাম হ'ব 14000 ৰুপিজ, লগতে ৰেডিটোৱে পাব 14000 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ টছৰ ধুনীয়া যোৰা, 14000 টকাৰ ৰেডিটোৱে থাকিব। এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা, ইয়াতে কপাৰ গুণা কৰি খুব সুন্দৰকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 16000, লগতে ৰেডিটোৱে থাকিব 16000 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব। আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 9678284538, এই নাম্বাৰটোত ভিডিঅ' কল কৰি চাব পাৰিব। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2300 টকা, লগতে ৰেডিটোৱে থাকিব 2300 টকাত, ল'ব পাৰিব। আৰু আমাৰ লাইভত যিসকলে জইন হৈ আছে, প্লিজ আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এইযোৰ হৈছে পিয়ৰ নুনি, খুবেই ধুনীয়া যোৰা, ইয়াৰ দাম হ'ব 4500 ৰুপিজ, লগতে ৰেডিটোৱে পাব 4500 টকাত, ল'ব পাৰিব। এইযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা, ইয়াৰ দাম হ'ব 3600 ৰুপিজ, লগতে ৰেডিটোৱে পাব 3600 টকাত, ল'ব পাৰিব। পূৰ্ণিমা, এইযোৰ হৈছে কটন কেঁচাপাটৰ, এইযোৰ কিন্তু খুবেই ধুনীয়া, একেবাৰে ধুনীয়া ৰেড কালাৰত বনোৱা হৈছে, 3600 ৰুপিজত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি নে কটন কেঁচাপাট, এইযোৰ হৈছে কটন, চাই দে না টেকটো, এইযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা, ইয়াৰ দাম হ'ব 3600 ৰুপিজ, লগতে ৰেডিটোৱে পাব। এইযোৰ হৈছে কটন কেঁচাপাটৰ, ইয়াৰ দাম হ'ব 3600 টকা, লগতে ৰেডিটোৱে থাকিব 3600 ৰুপিজত, ল'ব পাৰিব এই ধুনীয়া যোৰা। আৰু এইযোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা, এইযোৰ খুব সুন্দৰকৈ বনোৱা হৈছে, 7300 টকাৰ ৰেডিটোৱে থাকিব। আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ, অসমী সংঘৰ অপজিটত ল'ব পাৰিব। আৰু গুৱাহাটীত ল'ব পাৰিব, গুৱাহাটী বেলতলা ৱাইল্ডলাইফ কে এফ চি অপজিটত। এইযোৰ হৈছে ধুলাই পাটৰ ধুনীয়া যোৰা, ইয়াৰ দাম হ'ব 2000 ৰুপিজ, লগতে ৰেডিটোৱে পাব। এইযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 2050 ৰুপিজ, লগতে ৰেডিটোৱে পাব 2050 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব। হাই বা কেঁচাপাৰী কেঁচপাৰী ছিংগুল চাদৰ দেখাবচোন বোৱা, কিহৰ চাব পিয়ৰ টছৰ। আৰু এইযোৰ হৈছে কটন চিল্কৰ, পাজকত বনোৱা হৈছে, ইয়াৰ দাম হ'ব 1850 টকা, লগতে ৰেডিটোৱে থাকিব।
এজোৰ হৈছে কটন নুনি এজোৰ লব পাৰিব 2300 টকা 2300 টকাৰ খুব সুন্দৰ কৰি গাদিটোৱে পাব এই কটন নুনি ধুনিয়া জোৰা এজোৰ হৈছে কটন নুনি এজোৰটো ৰেড আৰু সিলভাৰ গুণা কৰি খুব সুন্দৰ কৰি বনোৱা হৈছে এজোৰা ৰেডিটোৱে পাব 2300 টকা 2300 টকাৰ খুব সুন্দৰ কৰি লব পাৰিব এজোৰ হৈছে ব্লেকট কটন নুনি জোৰা হৰু হৰু বুটা কৰি খুবে ধুনিয়া কৰি বনোৱা হৈছে 2400 টকাৰ ৰেডিটোৱে থাকিব কটনৰ ডবা মৰা কেছ বছাটো কটনত থাকিব নাই চাব লাগিব বা এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডিটোৱে থাকিব 2300 টকা ল'ব পাৰিব এজোৰ হৈছে কটন নুনি খুবই ধুনিয়া জোৰা এজোৰা ল'ব পাৰিব 2500 টকা 2500 টকাৰ খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই কটন নুনি জোৰা এজোৰ হৈছে কটন নুনি এজোৰ ল'ব পাৰিব 2500 টকা 2500 টকাৰ খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব এই কটন নুনি খুবই ধুনিয়া জোৰা এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডিটোৱে থাকিব 2400 টকাৰ খুব সুন্দৰকৈ ল'ব পাৰিব পাপৰি টছ মেখেলা এক ঠাক ফুলত দেখাবাচোন মানে অকল এপতীয়া ফুলৰ দেখাব লাগিব চাগে ন অনিতা বা গুড মৰ্ণিং এজোৰ হৈছে কটন নুনি এজোৰ ল'ব পাৰিব 2500 টকা লগতে ৰেডিটোৱে থাকিব এজোৰ হৈছে কটন কেঁচাপাটৰ যোৰা খুবেই সুন্দৰকৈ ৰেডিটোৱে হৈ আছে ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডিটোৱে পাব 3300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1850 ৰুপিজ লগতে ৰেডিটোৱে পাব 1850 টকাত ল'ব পাৰিব পলি বা গুড মৰ্ণিং আৰু যিসকলে লাইভত জইন হৈ আছে আমাৰ প্লিজ লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু পেজটো ফ'ল' কৰি ৰাখিব এজোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1850 টকা লগতে ৰেডিটোৱে থাকিব মামণি বা গুড মৰ্ণিং এজোৰ হৈছে কটন চিল্ক এজোৰ ল'ব পাৰিব 1850 লগতে ৰেডিটোৱে পাব 1850 টকা ল'ব পাৰিব এজোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 2000 ৰুপিজ লগতে ৰেডিটোৱে পাব 2000 টকাৰ খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন চিল্কৰ ধুনীয়া যোৰা এজোৰ হৈছে কেঁচাপাটৰ গাড়ী দিয়া যোৰা ইয়াৰ দাম হ'ব 2200 টকা লগতে ৰেডিটোৱে থাকিব 2200 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কেঁচাপাটৰ গাড়ী দিয়া যোৰা এজোৰ হৈছে কটন চিল্কৰ এজোৰ ল'ব পাৰিব 1750 ৰুপিজ লগতে ৰেডিটোৱে পাব 1750 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন চিল্কৰ যোৰা 1750 ৰুপিজত ল'ব পাৰিব এখন হৈছে স্কাই ব্লু কালাৰৰ খুবেই ধুনীয়া কটন চিল্কৰ ছিংগল চাদৰ এখন চাদৰ ল'ব পাৰিব 1150 টকা লগতে ৰেডিটোৱে পাব এজোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1750 লগতে ৰেডিটোৱে পাব 1750 টকাত ল'ব পাৰিব আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি চাকিত হৈছোঁ সন্মুখৰ ৰাজ হোটেলৰ কাষত এজোৰ হৈছে কটন চিল্ক এইযোৰা ল'ব পাৰিব 1800 টকা লগতে ৰেডিটোৱে থাকিব আশা বা গুড মৰ্ণিং আৰু এইযোৰ হৈছে কটন চিল্কৰ যোৰা এইযোৰ ল'ব পাৰিব 1750 ৰুপিজ 1750 টকাত ল'ব পাৰিব এই কটন চিল্কৰ খুবেই ধুনীয়া যোৰা 1750 ৰুপিজত ল'ব পাৰিব এইযোৰ দেখুৱালো তো জাষ্ট আৰু এইযোৰ হৈছে কটন চিল্কৰ যোৰা এইযোৰ ল'ব পাৰিব 1750 টকা 1750 টকাত ল'ব পাৰিব এই কটন চিল্কৰ ধুনীয়া যোৰা আমাৰ গুৱাহাটীৰ এড্ৰেছটো হৈছে গুৱাহাটীৰ বেলতলা ৱাইৰলেছ কে এফ চি অপজিটত ল'ব পাৰিব এইযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1750 ৰুপিজ লগতে ৰেডিটোৱে পাব 1750 টকাত ল'ব পাৰিব এই কটন চিল্কৰ যোৰা এখন হৈছে পিয়ৰ নুনি ছিংগল চাদৰ এখন চাদৰ ল'ব পাৰিব 1850 টকা লগতে ৰেডিটোৱে পাব এখন হৈছে পিয়ৰ নুনি ছিংগল চাদৰ ইয়াৰ দাম হ'ব 1850 ৰুপিজ লগতে ৰেডিটোৱে থাকিব শ্বেয়াৰ কৰিলোঁ ভণ্টি থেংক ইউ চাবা শ্বেয়াৰ কৰাৰ বাবে বহুত বহুত ধন্যবাদ এইযোৰ হৈছে ঢোলাই পাটৰ যোৰা ইয়াতে এক্সট্ৰা পাৰিয়ে আৰু পতি নাথাকিব আৰু ব্লাউজ পিচো নাপাব এইযোৰা ল'ব পাৰিব 2000 ৰুপিজ লগতে ৰেডিটোৱে থাকিব এইযোৰ হৈছে কটন কেঁচাপাটৰ এইযোৰ ল'ব পাৰিব 3600 3300 টকা লগতে ৰেডিটোৱে পাব
3600 rupees Tini has a sohotoka lobo paribo. Ezu hoise pure nuni, kuwait huniajura, ezura lobo paribo, 4500 rupees, logote ready to a pavo. Sari has a pascotoka lobo paribo, pure nuni jura. Ezur hoise cotton silk or jura, ezu lobo paribo, 1750 rupees, logote ready to a pavo. Hutoro hob on sestoka lobo paribo, cotton silk or jura. এজোৰ হৈছে কটন সিল্কৰ জোৰা এজোৰ লব পাৰিব 1750 ৰুপিছ লগতে ৰেডি টু এ পাব 1750 টকাত লব পাৰিব 1750 টকাত খুব সুন্দৰকৈ ৰেডি টু এ পাব এজোৰ হৈছে কটন সিল্কৰ এজোৰ লব পাৰিব 1750 ৰুপিছ লগতে ৰেডি টু এ থাকিব 1750 টকাত খুব সুন্দৰকৈ লব পাৰিব এজোর হইছে কটন সিল্কৰ এজোর লব পাৰিব 1850 ৰুপিছ লগতে ৰেডি টু এ পাব এজোর হইছে কটন সিল্কৰ জোৰা এজোর অকণমান কৈ গৰ কৰা হৈছে ইয়াৰ দাম হ'ব 1650 ৰুপিছ লগতে ৰেডি টু এ পাব 1650 টকাত লব পাৰিব আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 এখন হৈছে পিয়ৰ টছৰ সিঙ্গল মেখেলা এখন মেখেলা লব পাৰিব 3000 টকা সিলাই কৰি দিয়া হ'ব এখন হৈছে পিয়ৰ নুনি সিঙ্গল সাদৰ এখন সাদৰ লব পাৰিব 1850 ৰুপিছ লগতে ৰেডি টু এ পাব এখন হৈছে পিয়ৰ নুনি সিঙ্গল সাদৰ এখন সাদৰ লব পাৰিব 1850 টকা এজোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া জোৰা ইয়াৰ দাম হ'ব 8700 টকা লগতে ৰেডি টু এ থাকিব 8700 ৰুপিছত খুব সুন্দৰকৈ লব পাৰিব এই পিয়ৰ টছৰ ধুনীয়া জোৰা এজোৰ হৈছে পিয়ৰ টছৰ এজোৰো খুব সুন্দৰকৈ বনোৱা হৈছে আৰু কাপোৰযোৰ খুবেই ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে এজোৰা লব পাৰিব 14000 টকাৰ খুব সুন্দৰকৈ ৰেডি টু এ থাকিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু এ পাব 2400 টকাত খুব সুন্দৰকৈ লব পাৰিব এজোর হৈছে কটন নুনি এজোর হোয়াইটৰ খুবেই ধুনীয়া মৰম লগা ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু এ পাব আমাৰ ভিডিঅ' কলৰ নম্বৰ হৈছে 9678284538 এই নম্বৰটোত ভিডিঅ' কল কৰি চাব পাৰিব এজোর হৈছে কটন সিল্কৰ কপাৰ গুণা কৰা হৈছে এজোর লব পাৰিব 1800 ৰুপিছ লগতে ৰেডি টু এ পাব সোনিয়াবা গুড মৰ্নিং এজোর হৈছে কটন সিল্কৰ জোৰা ইয়াৰ দাম হ'ব 2000 ৰুপিছ লগতে ৰেডি টু এ পাব 2000 টকাৰ খুব সুন্দৰকৈ লব পাৰিব এজোৰ হৈছে কটন সিল্কৰ জোৰা এজোৰ অকণমান কৈ গৰ কৰা হৈছে ইয়াৰ দাম হ'ব 1650 ৰুপিছ লগতে ৰেডি টু এ পাব 1650 টকাত লব পাৰিব এজোৰ হৈছে কটন সিল্কৰ জোৰা এজোৰ লব পাৰিব 1800 টকা লগতে ৰেডি টু এ পাব 1800 টকাত খুব সুন্দৰকৈ লব পাৰিব এজোর হৈছে কটন সিল্কৰ জোৰা এজোৰ অকণমান কৈ গৰ কৰা হৈছে ইয়াৰ দাম হ'ব 1650 ৰুপিছ লগতে ৰেডি টু এ পাব 1650 টকাত লব পাৰিব এজোৰ হৈছে কটন সিল্কত এজোৰ ডবোৱা মৰা হৈছে ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডি টু এ থাকিব 1800 টকাত লব পাৰিব এই কটন সিল্কৰ জোৰা এজোৰ হৈছে কটন চিল ইয়াৰ দাম হ'ব 2000 ৰুপিছ লগতে ৰেডি টু এ পাব 2000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন চিল্কৰ জোৰা আৰু আমাৰ লাইভত যিসকলে জইন হৈ আছে প্লিজ আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু পেজটো ফ'ল' কৰি ৰাখিব এজোৰ হৈছে কটন চিল্কৰ জোৰা ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডি টু এ থাকিব আমাৰ গুৱাহাটীৰ নাম্বাৰটো হৈছে 9101146547 এই নাম্বাৰটোত গুৱাহাটীত ইনকোৱাৰী কৰিব পাৰিব এজোৰ হৈছে পিয়ৰ টছৰ জোৰা এজোৰ ল'ব পাৰিব 7800 টকা 7800 ৰুপিছৰ ৰেডি টু এ পাব
আৰু এখন হৈছে পাজকৰ সিঙ্গল চাদৰ গেৰনে গেৰন অঠকা এখন লব পাৰিব 1750 এখন হৈছে পিয়ননি সিঙ্গল চাদৰ এখন লব পাৰিব 1750 টকা এখন হৈছে সেমিনুনি খুবেই ধুনিয়া সিঙ্গল চাদৰ ৰেড পাৰি হ'ব এখন লব পাৰিব 2200 টকা আৰু এখনো লব পাৰিব 2200 টকা সেমিনুনি সিঙ্গল চাদৰ 2200 টকা ৰেডি টু ৱেৰ পাব এখনো সেমিনুনি সিঙ্গল চাদৰ এখনো লব পাৰিব 2200 টকা 2200 টকাত খুব সুন্দৰকৈ ৰেডি টু ৱেৰ থাকিব এখন হৈছে সেমিনুনি গেৰ কৰা হৈছে খুবেই ধুনীয়া সিঙ্গল চাদৰ ইয়াৰ দাম হ'ব 2200 টকা লগতে ৰেডি টু ৱেৰ থাকিব এযোৰ হৈছে কটন নুনি যোৰা ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ৱেৰ পাব 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা এযোৰ হৈছে কটন নুনি ব্লেকত খুবেই ধুনীয়া মৰম লগা এযোৰ ল'ব পাৰিব 2300 টকা 2300 টকাত খুব সুন্দৰকৈ ৰেডি টু ৱেৰ পাব এই কটন নুনি যোৰা এখন কোনে দহি বাটিছেনো পিংক কালাৰটো নাই মিলা নহয় এযোৰ হৈছে কটন নুনি এযোৰ ল'ব পাৰিব 2300 টকা 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা আৰু এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু ৱেৰ পাব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা ইয়াতে অনলাইন দি থোৱা আছে ভিডিঅ'চ আৰু এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু ৱেৰ থাকিব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব গুড মৰ্ণিং পাপৰি ভণ্টি গুড মৰ্ণিং অৰ্পণা বা বহুত দিনৰ মূৰত ভালে আছেনে এযোৰ হৈছে কটন চিল্কৰ এযোৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 1850 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব এযোৰ হৈছে কটন চিল্কৰ যোৰা এযোৰ ল'ব পাৰিব 1750 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব 1750 টকাত ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 7300 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব 7300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 আৰু ভিডিঅ' কলৰ নম্বৰ হৈছে 9678284538 এই নম্বৰটোত ভিডিঅ' কল কৰি চাব পাৰিব এখন হৈছে পদ্মিনী কটনৰ গেৰ চিংগল চাদৰ এখন ল'ব পাৰিব 1750 টকা লগতে ৰেডি টু ৱেৰ পাব আৰু এযোৰ হৈছে কটন চিল্কৰ যোৰা হোৱাইটত এইযোৰ ল'ব পাৰিব 1800 টকা লগতে ৰেডি টু ৱেৰ পাব 1800 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে কটন চিল্কৰ যোৰা হোৱাইটত ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডি টু ৱেৰ পাব 1800 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন চিল্কৰ ধুনীয়া যোৰা এযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা এইযোৰ খুবেই ধুনীয়াকৈ বনোৱা হৈছে 7500 টকাৰ ৰেডি টু ৱেৰ থাকিব 7500 ৰুপিজত ল'ব পাৰিব ভালে আছে ভণ্টি থেংক ইউ আৰু এযোৰ হৈছে কটন চিল্কৰ যোৰা এযোৰ ল'ব পাৰিব 1800 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব 1800 টকাত ল'ব পাৰিব এযোৰ হৈছে চেমি ঘিচাৰ যোৰা চেল বৰ্ডাৰ কৰি বনোৱা হৈছে এই চেমি ঘিচাৰ যোৰা ল'ব পাৰিব 1650 টকা লগতে মেখেলাখন চিলাই কৰি দিয়া হ'ব 1650 ৰুপিজত ল'ব পাৰিব এযোৰ হৈছে কটন চিল্কৰ যোৰা এযোৰ ডাৰ্ক ব্লু কালাৰত বনোৱা হৈছে কিন্তু ব্লেক নহয় কালাৰটো এযোৰ ল'ব পাৰিব 1750 1750 টকাত ল'ব পাৰিব যিসকলে লাইভত জইন হৈ আছে প্লিজ আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু পেজটো ফ'ল' কৰি ৰাখিব এযোৰ হৈছে কটন চিল্ক এযোৰ ল'ব পাৰিব 1750 ৰুপিজ 1750 টকাত ল'ব পাৰিব এই কটন চিল্কৰ ধুনীয়া যোৰা এযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1750 1800 টকাত ল'ব পাৰিব এই কটন চিল্কৰ যোৰা এযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা ইয়াৰ দাম হ'ব 7300 টকা লগতে ৰেডি টু ৱেৰ থাকিব 7300 ৰুপিজত ল'ব পাৰিব এই পিয়ৰ হোৱাইট টছৰ ধুনীয়া যোৰা
এজোৰ হৈছে কটন চিল্কৰ যোৰা। ইয়াৰ দাম হ'ব 1750 ৰুপিজ, লগতে ৰেডিটোৱে পাব। এইযোৰ কিন্তু লাইভত কালাৰটো বহুত বেলেগ আহিছে, 1750 টকাত ল'ব পাৰিব। আৰু এইযোৰ হৈছে কটন চিল্কৰ যোৰা। এইযোৰ কিন্তু কাপোৰযোৰ অকণমান ঠেক আছে, কিন্তু দীঘলটো ঠিকেই আছে। ইয়াৰ দাম হ'ব 1800 টকা, লগতে ৰেডিটোৱে থাকিব। পাপৰি চাহ খাব হৈছে যে পাইছোঁ, চাহ খালোৱে জোচ নাপাম। মই চাহ খালেও হামিয়াই থাকোঁ, নেখালেও হামিয়াই থাকোঁ। চাহ খোৱা 5 মিনিটৰ পিছতে হামি এনেকুৱা হয় মোৰ ভাগৰ। এইযোৰ হৈছে কটন চিল্কৰ যোৰা। এইযোৰ অকণমান ঠেক আছে কাপোৰযোৰ, কিন্তু দীঘলটো ঠিকে আছে। ইয়াৰ দাম হ'ব 1800 টকা। এইযোৰ হৈছে কটন চিল্কৰ যোৰা। এইযোৰ খুবেই ধুনীয়াকৈ বনোৱা হৈছে মেহেন্দ্ৰী গ্ৰীণ কালাৰত। এইযোৰ ল'ব পাৰিব 1800 টকা, 1800 টকাৰ ৰেডিটোৱে থাকিব। এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা। এইযোৰ ল'ব পাৰিব 6900 ৰুপিজ, লগতে ৰেডিটোৱে পাব 6900 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ হোৱাইট টছত, থুৰিয়া আৰু জোনবিৰি ডিজাইন কৰি খুব সুন্দৰকৈ বনোৱা হৈছে। এই ধুনীয়া যোৰা ল'ব পাৰিব 9700 ৰুপিজ, লগতে ৰেডিটোৱে পাব 9700 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন চিল্কৰ যোৰা। ইয়াৰ দাম হ'ব 1750, লগতে ৰেডিটোৱে পাব 1750 টকাত ল'ব পাৰিব। এইখন হৈছে পিয়ৰ টছৰ ছিংগুল চাদৰ, 3600 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন চিল্কৰ যোৰা। ইয়াৰ দাম হ'ব 1750 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব 1750 টকাত ল'ব পাৰিব। এই কটন চিল্কৰ ধুনীয়া যোৰা। এইযোৰ হৈছে কটন নুনি। এইযোৰো খুব সুন্দৰকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 2300 টকা, লগতে ৰেডিটোৱে থাকিব 2300 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি। এইযোৰ খুবেই ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 2300 টকা, লগতে ৰেডিটোৱে পাব 2300 টকাত ল'ব পাৰিব। আৰু আমাৰ কাংকান ধেমাজিৰ পৰা প্ৰত্যেকযোৰ কাপোৰ ৰেডিটোৱে থাকিব, কিন্তু গুৱাহাটী আৰু ডিব্ৰুগড়ৰ পৰা ৰেডিটোৱে নাপাব, তাতে আমাৰ টেইলাৰ ৰখা হোৱা নাই কাৰণে। এইযোৰ হৈছে কটন নুনি, 2500 টকাত ল'ব পাৰিব। এইখন হৈছে পদ্মিনী কটনৰ ছিংগুল চাদৰ, গেৰ কৰি বনোৱা হৈছে। ইয়াৰ দাম হ'ব 1750, লগতে ৰেডিটোৱে থাকিব 1750 টকাত ল'ব পাৰিব। আৰু এইযোৰ হৈছে কটন চিল্কৰ যোৰা। এইযোৰ ল'ব পাৰিব 1750 টকা, 1750 ৰুপিজত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই কটন চিল্কৰ ধুনীয়া যোৰা। এইযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা। এইযোৰ সৰু সৰু বিন্দি বুটা কৰি বনোৱা হৈছে, 3300 টকাৰ ৰেডিটোৱে পাব, 3300 ৰুপিজত ল'ব পাৰিব। এইযোৰ হৈছে কটন চিল্কৰ ৰেডত। এইযোৰ অকণমানকৈ গেৰ কৰা হৈছে, 1650 ৰুপিজত ল'ব পাৰিব, 1650 টকাত। খুব সুন্দৰকৈ ৰেডিটোৱে পাব। এইযোৰ হৈছে পিয়ৰ কটন নেকি না কটন চিল্ক, পিয়ৰ কটন। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, 2300 টকাত ল'ব পাৰিব। বহুত দিনৰ পাছত লাইভ চাইছোঁ, থেংক ইউ অলিভাবা, গুড মৰ্ণিং। আৰু এইযোৰ হৈছে কটন চিল্কৰ যোৰা। এইযোৰা ল'ব পাৰিব 2000 ৰুপিজ, 2000 টকাৰ ৰেডিটোৱে পাব এই কটন চিল্কৰ যোৰা। এইযোৰ দেখুৱালোঁ 2000 ৰুপিজৰ ৰেডিটোৱে পাব এই কটন চিল্কৰ খুবেই ধুনীয়া যোৰা। আৰু এইযোৰ হৈছে কটন চিল্কৰ। এইযোৰ খুবেই ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 1800 টকা, লগতে ৰেডিটোৱে পাব 1800 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি। ইয়াৰ দাম হ'ব 2400 টকা, লগতে ৰেডিটোৱে পাব 2400 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব। এইযোৰ হৈছে কটন চিল্কৰ যোৰা। ইয়াৰ দাম হ'ব 1750 ৰুপিজ, লগতে ৰেডিটোৱে পাব। আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকিত হৌচ সন্মুখৰ ৰাজ হোটেলৰ কাষত। এইখন হৈছে টছত পাত বোৱা হৈছে, ব্লেক টছত ডাইট, ব্লেক টছৰ সূতাটো ব্লেক হয় পাটৰ সূতাটো, আৰু ওপৰতে টছৰ সূতা বৈ দিয়া হৈছে। এখন চাদৰ ল'ব পাৰিব 4700 টকা। আৰু এইযোৰ হৈছে কটন নুনি, কপাৰ গুণা আৰু গল্ডেন গুণা কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে। এইযোৰা ল'ব পাৰিব 2300 টকা, 2300 টকাত। খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব এই কটন নুনিৰ ধুনীয়া যোৰা।
আৰু এজু হৈছে কটন কেঁচা পাটৰ জোৰা এজু লব পাৰিব 3600 ৰুপিছ লগতে ৰেডি টু ৱেৰ পাব 3600 টকাৰ খুব সুন্দৰকৈ ৰেডি টু ৱেৰ থাকিব এই কটন কেঁচা পাটৰ জোৰা 3600 টকাত লব পাৰিব এজুৰ হৈছে কটন সিল্কৰ জোৰা এজু লব পাৰিব 1850 ৰুপিছ লগতে ৰেডি টু ৱেৰ পাব এজুৰ হৈছে কটন সিল্কৰ জোৰা ইয়াৰ দাম হ'ব 1750 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব 1750 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আমাৰ যোগাযোগৰ নম্বৰ হৈছে 700270-8933 আৰু ভিডিঅ' কলৰ নম্বৰ হৈছে 9678-28458 এই নম্বৰটোত ভিডিঅ' কল কৰি চাব পাৰিব এইযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 2000 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব 2000 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াতে অকল গল্ডেন গুণা কৰি খুবেই ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে এই ধুনীয়া যোৰা ল'ব পাৰিব 6900 ৰুপিজ 6900 টকাত ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ যোৰা এইযোৰ হৈছে পিয়ৰ টক্সৰ যোৰা এইযোৰ ল'ব পাৰিব 6900 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব 6900 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ টক্সৰ ধুনীয়া যোৰা এইযোৰ হৈছে কটন ননী ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু ৱেৰ থাকিব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন ননী যোৰা আৰু এইযোৰ হৈছে কটন ননী লাইট গ্ৰীণ কালাৰত বেবি পিংক ফুল কৰা হৈছে এইযোৰ ল'ব পাৰিব 2500 টকা লগতে ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে কটন ননী খুবেই ধুনীয়াকৈ ৰেডি কৰি থোৱাই আছে ধুনীয়া যোৰা ল'ব পাৰিব 2400 টকা 2400 টকাত খুব সুন্দৰকৈ ৰেডি টু ৱেৰ পাব এই কটন ননী যোৰা এইযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডি টু ৱেৰ থাকিব সেইযোৰ নালাগে এইযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1750 লগতে ৰেডি টু ৱেৰ থাকিব 1750 টকাত ল'ব পাৰিব 1750 টকাত ল'ব পাৰিব আৰু এইযোৰ হৈছে পিয়ৰ ডাইটছৰ এইযোৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 7500 টকা লগতে ৰেডি টু ৱেৰ থাকিব 7500 ৰুপিছৰ ৰেডি টু ৱেৰ পাব এখন হৈছে পিয়ৰ টছৰ চিয়াম চাদৰ পিয়ৰ হোৱাইট টছৰ 3500 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1750 লগতে ৰেডি টু ৱেৰ পাব 1750 টকাত ল'ব পাৰিব এই কটন চিল্কৰ খুবেই ধুনীয়া যোৰা এইযোৰ হৈছে পিয়ৰ ডাইটছৰ এইযোৰ ল'ব পাৰিব 6900 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা এইযোৰ খুব সুন্দৰকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 13700 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব 13700 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 7800 টকাৰ লগতে ৰেডি টু ৱেৰ পাব আমাৰ যোগাযোগৰ নম্বৰ হৈছে 700270-8933 এইযোৰ হৈছে পিয়ৰ ডাইটছৰ এইযোৰো চেল বৰ্ডাৰ কৰি বনোৱা হৈছে 7800 টকাত ল'ব পাৰিব 7800 ৰুপিছৰ ৰেডি টু ৱেৰ পাব এইযোৰো হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা এইযোৰা ল'ব পাৰিব 8700 ৰুপিজ লগতে ৰেডি টু ৱেৰ পাব 8700 টকাত ল'ব পাৰিব এই পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা এইযোৰো হৈছে পিয়ৰ ডাইটছৰ ইয়াৰ দাম হ'ব 7300 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে কটন চিল্কৰ যোৰা এইযোৰ ল'ব পাৰিব 1750 লগতে ৰেডি টু ৱেৰ থাকিব 1750 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন চিল্কৰ যোৰা এইযোৰ ল'ব পাৰিব 1750 লগতে ৰেডি টু ৱেৰ থাকিব 1750 টকাত ল'ব পাৰিব এই কটন চিল্কৰ যোৰা 1750 টকাত ল'ব পাৰিব এই কটন চিল্কৰ খুবেই ধুনীয়া যোৰা
এজো হইছে কটন সিল্কৰ জোৰা এজো পাজকত বনুৱা হৈছে কটন সিল্কৰ ইয়াৰ দাম হ'ব 1750 ৰুপিস লগতে ৰেডি টু ৱেৰ পাব 1750 টকাৰ খুব সুন্দৰকৈ লব পাৰিব এই কটন সিল্কৰ জোৰা 1750 ৰুপিসৰ ৰেডি টু ৱেৰ থাকিব আৰু আমাৰ ৰাতিপুৱা লাইভটো ইমানতে সামৰিছো সন্ধিয়ালৈ পুনৰ লগ পাম